Hi, hello guys, welcome my YouTube channel Hojoda Vlogs. Tengah khabar lagi. Tengah itu teman, ini bukan gue yang sudah jago lebih dangan orang bagan. Aru, gue gos tadi jauh khabar lagi khodai. Khodai no, aji itu sudah sudah. Aru teman, itu kami gue yang sudah aman ini bukan ya. Mulai kau sebut Onu, aru Onu lu kau kuna se. Kau nak kuna se? Tono kau kyo? Muna dua se. Onu lu kau sebut Muna tu. Ari botoman goya su itia ko amane bokane buhudu plus hak aba itia ami botoman goya su i rasta de pothai maze ma tako itia bazile i khaota ami i khaota bazile i su amane bok aro botoman ene ke ami ahi pai go su i loban ase i khon sa bakan khon i khon bakan ami tako sule goya su aji goram dise oh my god khara na halai go sa mane ambila khabe ami goya su mulo ono gomle sa halai se kwan kwan goram Thank you. Aru botoman ami goya su onue moi dutai manu aisu agor bole kene man gorle agote anibo kane take khunisu ekane ami aisu sore aisu ro khabo lage na ambila aru botoman etia ami goya su aru botoman e dhon ase kon kora koi dia am dangor dangor ase na khokos aru efele binguti buli koi re dhon upa oi upa sei na ekta problem mag de ei na দাখন মেইন দাখন পাই গলো এটা এখনে পুরা কাটি কুটি বর্তমান গছৰ গুইলা কাটিম গৈ যায় কাটি কুটি পুরা লৈ আহে মেফেকেটা গোল ভাইটি এনে আৰু বর্তমান এটা আমি দুটা গৈ আছো এফালে অনু আছে মই আছো কি খুনৰকে গৈ আছো আগলে হৈ ফুৰ আছে নে ইয়াত সাবি দে অ নাই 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 আ বর্তমান আমি নে গৈ আছো আৰু কি খুনৰকে আ গছৰ পাতা সাতে লগাই তোকে এনেকে গৈ আছো সাক এখনে এখন বাগান মান ডাঙো ও মাই গড ৰূপে হলে ভয় লাগে এনেকে এতিয়া আমি খুন্দকে অনুয়ে মই গৈ আছো ন ন ওই ভাই কি জায়গাতে ভিডিওটা বনাইছিল কিবা মোৰখ বুলি কয় এইখিনি বনাইছিল এটাও চিন আছে চাব পাৰে আপোনালোকে এইখিনি যাইছে কাটা চিন এটাও আছে ইয়াত আৰু বৰ্তমান এনেকৈ আমি আহি পালোঁ ফাইনেলি এই বছৰ বহুত বছৰ গছ যে বাথাচোন ধৰ দাখন ধৰ এডাল গছ দেখিছে আপোনালোকে এডাল গছ ইমান বছৰ আমি যত্ন নোহোৱা পৰা আছে চাওক এডাল গছ এতিয়া আমাক 28-29 বছৰ হ'ল এডাল গছ চাওক কিমান বছৰ গছ অ' মাই গড আই এম বিলিভেবল এতিয়া গছবাজি এতিয়ালৈ আছে অ' গড এফালে মানে এজোপা কথাটো দুৱে কথা আৰু বহুত দিনৰ গছ আছে ইয়াত দুখাবৰ কাৰণে নোৱাৰিম ইমানটা বহুত মানে জংঘল না অলপ ভয় লাগে বাট তথাপি খাবলৈ চেষ্টা কৰিম এবাৰ এফালে চাওক এফালে চাই এফালে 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 আইছে এই গছ আমৰ গছ এইখনি আম গছ এফালে আম গছ এফালে আম গছ বৰ্তমান চবতে আমে গছ আছে কিন্তু আম এনে পাইলে খুলে এটা হলে মৰ মৰ বোলা এটা আম পাইলোঁ এইখিনি প্লেট হৈ গ'লে জম হ'বলা আৰু বৰ্তমান ফাইনেলি আমি আহি পাই গ'লোঁ মেইন পইণ্ট সেয়ে চাওক ইয়াতে আম গছ বহুত আছে আমি ইয়াতে পাইম এটা যিকেইটা ভাইকেইটা আম পাই লৈ গৈছিলে আমাৰ অলপ সহজ কৰি দিলে আম বৰ্তমান এতিয়াও এইখিনি ভালকৈ বিচাৰ আছিলে ইয়াতে পৰি আছে আৰু তাকে বিচাৰি আছোঁ আম আৰু বৰ্তমান এনেকৈ চোৱাচোন চোৱা চোৱা চাওঁ সেইটোহে ভাল লৈ যাওঁ আমি আমি তালে বৰ্তমান পৰা নাই এইটো এটা থন এটা দুটা তিনিটা চাৰে পাঁচটা পাইছোঁ আৰু আম এনে পাই থৈ যোৱা নল'বি দে সেইটো নল'বি এ চাওকখিনি ভালকৈ বুটলে নাই পাইছে ভালকৈ লৈ যাব লাগে এইটো দিছ ইজ বেয়া কথা দেই হয় নহয় তোমাৰটো লৈ যা তোমাৰটো লৈ এইটো দেই এইকেইটা বেয়া নল'বি বেয়া নল'বি দেখোন ঠিক থেংক ইউ বিংগুটি সবানন্দ আৰু এয়া কাণফলা বোপা আলহী লোৱা বৰ্তমান গাইজ বৰ্তমান এতিয়া আমি আম পুৰা লৈ পেলাই আহিলোঁ অনুৱে মই আৰু ঘৰলৈ গৈ আছোঁ এতিয়া কেনেকুৱা খাম আজি পুৰা খাম আৰু বৰ্তমান পুৰা পাৰিম পুৰা খাম পুৰা ভালকৈ খাম টপটো খাম আৰু আচলতে চচমা পৰি গ'ল অনু হেই সেনেকৈ কাটা যাব বস্তাটো কাটা যাব অ' কি সুন্দৰকৈ অ' হৌ অনু বা ছুপাৰমেন আৰু বৰ্তমান আমি ঘৰলৈ গৈ আছোঁ এতিয়া খোৱা পামি অকণমান আছে পাছপিঠা অলপ আৰু বৰ্তমান আমজোপা বহুত ওখ বহুত ওখ সেইকাৰণে ধৰক হেৰি কৰা নহয় আমজোপা বহুত ওখ সেইটো কাৰণে ধৰক ইমানলা পাৰিব নোৱাৰিলোঁ কমকৈ কমাই পাৰিলোঁ আৰু
Tengah.